বিরতির পিছত স্বাগতম। আমি বর্তমান আছো লুৰিণজ্যোতি গগৈ ডাঙৰিয়াৰ বৰলা পাকঘৰত। বৰলা পাকঘৰটো খুব সিগনিফিকেণ্ট ক'বলগীয়া হৈছে, যিহেতু আপোনালোকে ইমান দিনে অভ্যস্ত হৈছে ধুনীয়া ধুনীয়া পাকঘৰ দেখি। পাকঘৰ ধুনীয়াই, কিন্তু যদি কোনোবা থাকিলে হয় আৰু ধুনীয়া হ'ল হয়। বহুতে কয় বোলে আঁচুত থাকিলে বিয়া পাতিব নোৱাৰি, আঁচুৰ পৰা ওলাই আহিলে বিয়া পতাটো সম্ভৱ হয়। লুৰিণজ্যোতি গগৈৰো বিয়াৰ সম্ভাৱনা এটা আছিলে, সেইকাৰণে আঁচুৰ পৰা ওলাই আহিছে। তেনেকুৱা কিবা আছিল নেকি? নাই নাই, বিয়া পাতিব লাগে বুলি আঁচুৰ পৰা ওলোৱা এনেকুৱা কথা হোৱা নাই। বিয়াটো আৰু এইটো নিয়মীয়া প্ৰক্ৰিয়া। আপুনি কিন্তু ওৱান অফ দ্য এলিজিবল বেচেলাৰ কিন্তু আজিৰ দিনত। বিয়া নিশ্চয় পাতিব লাগিব, চব এইটো সময়টো ওপৰৱালাৰ ওপৰত। এতিয়াও মানে সেই যুগ অহা নাই? সেই সম্পৰ্কত ডিচিশ্যন লোৱা নাই কেতিয়া কৰিম, কিন্তু খুব সোনকালে হ'ব এটা খবৰ দিলো। কিন্তু বহাগত নহলেও মাঘলে হলেও তেইছৰ ওচৰে পোচৰে বিয়া ভাগ হব তেতিয়া, কিন্তু এনেকুৱাকে আৰু নিজে ৰান্ধিবলগীয়া নহয়। এনেই সচৰাচৰ সদায় ৰান্ধিয়ে খাইনে? সদায় মই নিজে ৰান্ধিব লগা নহয়, কিন্তু কেতিয়াও মানে নিয়মীয়াকে বনাই দিয়া কোনো ৰান্ধনি ৰখা নাই। এইটো ব্যতিক্ৰম, ছাত্ৰ সন্থাৰ জীৱনতো ব্যতিক্ৰম। মোৰ লগত থকা ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাসকলে বা মোৰ লগত এতিয়াও যিসকল থাকে তেওঁলোকে বনায়, বা নতুবা মই কেতিয়াবা বনাওঁ। আপোনাৰ ঘৰত মানে এনি টাইম মানে যেতিয়াই আহোঁ কোনোবা যদি আহে কেইজন মানুহ থাকে? এইটো একেবাৰে কণ্টিনিউৱাছ একে নাথাকে, মানে কেতিয়াবা খুব বেছিও হয়। ধৰক মাটিয়ে বালিয়ে থকা মানুহো আছে। এইটো মোটামুটি এটা কেম্প বুলিয়ে ধৰক, হয় মেচ বুলিয়ে দহ বাৰ কেতিয়াবা থাকে, কেতিয়াবা কমো থাকে, চাৰিজন পাঁচজনো থাকে। আমি অকণমান আৰম্ভ কৰোঁ কাম। হয়, আৰম্ভ কৰক। এই আহোম বুলি যেতিয়া ক'লোৱেই, হয় এই বহুকেইজন গগৈৰ কথা চৰ্চাত আহে, হয় হে হয়, সেই চৰ্চিত গগৈৰ ভিতৰত আপুনি আহে নাই? নাই, মই সেইদিনা আপুনি চৰ্চাৰ পৰা বাহিৰত ৰাখিব নাই। মই কেতিয়াও নিজকে সেইটো স্তৰৰ তিনি গগৈ চাৰি গগৈ নাম যে প্ৰায় আহি থাকে। নাই নাই, মই তেনেকুৱা কোনো ধৰণৰ মই বহুত সাংঘাতিক বিশেষ মানুহ হৈছোঁ বুলি ভবা নাই। নিজৰ একেবাৰে মানে নিস্বাৰ্থ জাতীয়তাবাদৰ ধাৰাটোক কিছু সেৱাৰে আগবঢ়াব খুজিছোঁ। তাত যদি মই কিছুমান ন্যূনতম কণ্ট্ৰিবিউট কৰিব পাৰোঁ পলিটিকেলি ছ'চিয়েলি, তেতিয়া মই ধন্য মানি। মই কেতিয়াও নিজকে সেইটো পৰ্যায়ৰ এটা কথা, যি যিবোৰ ৰাজনৈতিক দল আছে, হয় সেইসকলে যে আপোনাক এতিয়াও মানে আপোনাৰ দলটো কেতিয়াও সেই তেনেকুৱা গুৰুত্ব দিবলগীয়া দল বুলি ভবা নাই? 85ত যেনেকৈ বিজেপিক ভবা নাছিলে, 85ক বিজেপিক কোনো ভবা নাছিলে। 500-700 ভোট পায়। আপুনি নলবাৰী সমষ্টিৰ যদি মানে গোটেই 85ৰ পৰা 2014 চনৰ আগলৈকে 2009 চনলৈকে যদি আপুনি চায়, তেতিয়া দেখিব যে তেওঁলোকৰো সেই একে অৱস্থা আছিল। তেতিয়াও গুৰুত্ব দিব খোজা হাঁহিছিলে বিজেপিক। 10-20-50 মানুহ লৈ ক'ৰবাত মিটিং কৰি থাকে, তেওঁলোকৰ মাতৃ সংগঠনৰ মানুহে মিটিং কৰি থাকে, ভবা নাছিলে যে এনেকুৱা ধুমুহা আহিব। গতিকে চব আৰম্ভণিৰ দ্বাৰা সেইটো সময়ত অসম গণ পৰিষদ। আপুনি যদি সেই 85টো আহি পেলাই 2014-15-16 ৰ'বলগীয়া হ'ল, তেতিয়াহ'লে আপুনিতো বুঢ়া হৈ যাবগৈ। আপোনাৰ AJP যদি 7,00,000 ভোট দিছে 100 দিনত, ভাবি চাওক। UPPL-এ 6,00,000 ভোট পাই 6-7 পাইছে, বা BPF-এ 6,00,000 ভোট পাই 6-7। আমি ৰণকৌশলটো শুদ্ধকৈ কৰিলে 7,00,000 ভোটত 14 আমি MLA জিকাব পাৰোঁ। ৰণকৌশলৰ কথা, শুদ্ধ ৰণকৌশল পৰিকল্পনা যদি আমি কৰোঁ, সঠিক পৰিকল্পনা যদি হয়, নিশ্চিতভাৱে এইটো অসম্ভৱ নহয়। 7,00,000 ভোট নতে যোগ এই ৰণকৌশলটো, যেতিয়া ৰণকৌশলৰ কথাই পাতিলোঁ, হয় তেতিয়াহ'লে সেই গ্ৰেণ্ড এলায়েঞ্চত আপোনালোকে নথকাৰ কি কাৰণটো? গ্ৰেণ্ড এলায়েঞ্চৰ স্পষ্ট কথা, মানে এলায়েঞ্চত যিহেতু আদৰ্শ, সেইটো এটা কৌশলেই আছিলে নহয়। চক AIDF-ৰ লগত যিদিনাখন কংগ্ৰেছে এলায়েঞ্চ কৰিলে, লগে লগে BJP-ৰ জয়টো নিশ্চিত হৈ গ'ল। এই কথাই আচলতে যথেষ্ট ক্ষতি কৰিছে। ভোট ডিভিজনটো যেতিয়া ভোট ডিভিজনটো যেতিয়া মানে মানুহৰ মাজত যেতিয়া নিয়ন্ত্ৰণ কৰিব লাগিছিলে কৰিব নোৱাৰিলে, কিন্তু তাৰ লগে লগে AIDF-ৰ যেতিয়া তেওঁলোকে মানে সংগ যেতিয়াই ল'লে, তেতিয়াই উজনি অসমত সেই কথাটোৱে মানুহক যথেষ্ট ক্ৰিয়া কৰিছে। আপোনালোকে তেতিয়া ৰিপুণ বৰাকে কথাষাৰ কৈছিলে নেকি? নহয়, চ' এইটো আমি ৰাজহুৱা আপিলে সেইটো সময়ত কৈছিলোঁ যে ভোট ডিভিজনটো মিনিমাম কৰিব লাগে, BJP-ক পৰাভূত কৰিব লাগে। BJP আমাৰ মূল শত্ৰু সেইটো সময়ত। গতিকে তাৰ কাৰণে পৰৱৰ্তী পৰ্যায়ত আমি সেইকাৰণে বিভিন্ন ৰিপুণ বৰা কিয় এই এলায়েঞ্চৰ লগত একেবাৰে আকুৰগোজ হৈ লাগি থাকিলে বুলি ভাবে সেইটো মানে যিহেতু আপুনি ৰাজনীতিত আছে, এটা এনালাইচিছ সবেই কৰিব লগা হয়। হয়,
নাই সেইটোৱে আচলতে যথেষ্ট ক্ষতি কৰিলে, বিজেপিক যথেষ্ট সহায় কৰিলে। আজিও মই কৈ আছোঁ বিজেপিৰ কাৰণে অক্সিজেন কিন্তু AIDF, বিজেপিৰ অক্সিজেন AIDF, তেওঁলোকৰ সঞ্জীৱনী সুধা। আৰু তেওঁলোকৰ এটা এনেও জানে আপুনি, এইটো গোটেই পৃথিৱীৰ ৰাজনীতিতে কমিউনেল ফৰ্চবোৰৰ এটা ইণ্টাৰনেল তেওঁলোকৰ কানেকশ্যন থাকে, মিটিং পইণ্ট এটা থাকে। তেওঁলোকে এটা জেগাত তেওঁলোক মিলিত হয়, কাৰণ তেওঁলোকৰ মানে পোলাৰাইজেশ্যনটো তেওঁলোকৰ বেলেগ একত্ৰিত কৰিব লাগে, হিন্দু ভোট মুছলমান ভোট একত্ৰিত কৰিব লাগে, ভয়ৰ মাজত ৰাখি তেওঁলোকে ভোটটো তেওঁলোকৰ পৰা ল'ব লাগে যে মুছলমান ঐক্যবদ্ধ হ'ব লাগে, নহ'লে দিগদাৰ আছে, হিন্দু শেষ কৰি দিব এইটো, বা মছজিদ ভাঙি দিব, বা আমাক এনেকৈ অত্যাচাৰ কৰিব, এইটো কৰি তেওঁলোকে মুনাফা লয়। আৰু ইফালে যে ভয়াৱহ মুছলমানৰ আগ্ৰাসনে সমাজ সংস্কৃতি ধ্বংস কৰি দিছে এইবুলি কৈ হিন্দুৱে এটা কমিউনেল এজেণ্ডা এটা লৈ, দুইটা যিহেতু সম্পৰ্ক তেওঁলোকৰ আছে, সেইকাৰণে সদায় সেইটোকে ব্যৱহাৰ কৰি আহিছে। এইবোৰ এতিয়া ইয়াত হালধি চালধিৰ কাম নাই, হালধি নিমখ ইয়াতে এই দিয়াৰ পিছত দিম। এইখিনি আচলতে ইয়াতে হালধি নিমখ পিঁয়াজ দি অকণমান হেৰি কৰি ল'ব লাগিছিলে, সময় নিদিলোঁ, কৰি ধুনীয়াকৈ কৰি হ'ব। সেই বৰলা পাঘত ইমান মানে ইমান স্পেচিফিকেশ্যন নগ'লেও হ'ব, আৰু কেতিয়াবা এনেকুৱাকৈ বনালে বেছি সোৱাদ হয়। হয়, চ' এতিয়া পিঁয়াজ আৰু আদা অকণমান অলপ আদা ৰঙচুৱা হৈছে, হয়, ৰঙচুৱাৰ পিছত আমি চিধা পোনে পোনে লোকেল মুৰ্গীৰ মাংস দিওঁ। লোকেল মুৰ্গীৰ মাংস, হয়, লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই গাহৰি খোৱা এৰি দিছে, আৰু 2023ত ভাল খবৰটো আছে কিন্তু দেই, এই সেই সেই ভাল ডাঙৰ খবৰ। ছোৱালী ঘৰৰ মায়ে মানে দেউতাই চাবনে, তেনেকুৱা ধৰণৰ ধৰণে আগবাঢ়িব লাগিব, কাৰণ দেউতাইটো যিহেতু আছে, নিজে চাই চিতি বিয়া নাপাতে, নহয় সেইটো সন্মিলিত প্ৰচেষ্টা, ঐক্যবদ্ধ যিটো কথা, ঐক্যবদ্ধ সংগ্ৰামৰ মানুহে যে ইমান দিন মেইলে চেইলে ফেচবুকে চেচবুকে কিবা কিবি যে নিজৰ এজামশ্যনবোৰ লিখি থাকে, হয় হয়, তেনেকুৱা তেনেকুৱা কিবা হ'বগৈ নহয় আল্টিমেটলি, মানে মানুহে মানুহে অকণমান ধৈৰ্য ধৰিলে সকলো কথা মান পাব, অকণমান মান না বুলিও নকয়, সেই পলিটিচিয়ানবোৰ এয়াই ভাল, হয় বুলিও নকয়, না বুলিও নকয়, মানুহৰ ৰাইজৰ যি অনুমান সেই অনুমান নহ'ব, হ'বও পাৰে নহ'বও পাৰে, না বুলি কিন্তু নস্বাদ কৰি দিয়া নাই, 2023ত ভাল খবৰটো হ'ব বুলিও এটা আশা দি থৈছে। আৰু এতিয়া আমি মাংস দিলোঁ, হয়, আদা নহৰু, হয়, অকণমান ৰঙচুৱাৰ পিছত মাংস দিলোঁ, এতিয়া অকণমান এই মাংসটো অকণমান অকণমান হেৰি লওক, তাৰপিছত হালধি নিমখত দিম, বাছ, হয়, খুব দৰকাৰ এই সময়কণ যে, সেই ৰাজনীতিটো লাগে, মাংসটো লাগে, এটা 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 সঠিক সময় আহে, হয়, তেতিয়াহে বাকীখিনি বস্তু দিবলগীয়া হয়। এই আকৌ কা আন্দোলনলৈ আহিবলগীয়া হৈছে, যে মানুহে কয় যে বহু মানুহে ৰাজনীতিক বা নিজৰ লাভালাভৰ কাৰণে কা আন্দোলনত জঁপিয়াই পৰিলে, তেনেকুৱা বহু মানুহক আপোনাৰ নামটো মানুহে কয় যে নিজৰ লাভালাভৰ বাবে এটা ছাত্ৰই আৰম্ভ কৰা ছাত্ৰসকলে আৰম্ভ কৰা এটা সংগ্ৰাম, প্ৰথমে আছুৱে ল'লে, তাৰপিছত আছুত থাকি আপুনি আছিলে তাত, তাৰপিছত আপুনি ব্যক্তিগত লাভালাভৰ বাবে ৰাজনীতি আহিবৰ বাবে এইটো আপুনি এইটো ব্যৱহাৰ দুৰ্ব্যৱহাৰ যিয়ে কৰে তেনেকুৱাকৈ কৰিলে, ব্যৱহাৰ কৰাৰ কোনো যুক্তিয়ে থাকিব নোৱাৰে, কাৰণ কা আন্দোলনৰ পিছত কৰোণা হৈ বহুত দীঘলীয়া সময় তেনেকৈ স্তব্ধ হৈ থাকিল, আৰু সেইটো এটা কমন মানুহৰ আৰ্জ আছিলে, কমন মানুহে সকলোৱে বিচাৰিছিলে, কাৰণ যিহেতু গণপৰিষদেই হওক বা আন শক্তিয়ে ৰাজনৈতিকভাৱে জাতীয়তাবাদী শক্তিয়ে তাক প্ৰতিহত কৰিব, কাৰণ যিকোনো ৰাজনৈতিক সিদ্ধান্ত এটা বিধানসভাৰ মজিয়াতে হয়, লোকসভাৰ মজিয়াতে হয়, যুঁজা মানুহৰ দৰকাৰ, যুঁজিব লাগে, ৰাজনৈতিকভাৱে যুঁজিব লাগিব। আমি এটা ৰাজপথৰ সংগ্ৰাম 10 বছৰ 15 বছৰ কৰি থাকিব পাৰোঁ, যিকোনো এটা সংগ্ৰাম, কিন্তু সিদ্ধান্তটো এটা নিশাতে এটা সিদ্ধান্ত লৈ এখন আইন বনাই সেইটো প্ৰয়োগ কৰি দিয়ে, গতিকে যুঁজিব পৰা আমাৰ জাতীয় স্বাৰ্থত যুঁজিব পৰা ৰাজনৈতিক শক্তি এটা যি অসমৰ মানুহৰ অসমীয়াত্বৰ অসমীয়া মানুহৰ কণ্ঠ হৈ গৰজি উঠিব পাৰে, তেনেকুৱা ৰাজনৈতিক শক্তি এটাৰ প্ৰয়োজনীয়তা আছিল, যাৰ কাৰণে এটা সময়ত গণপৰিষদক জন্ম দিছিল, তেওঁলোকে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিলে, তাৰ পাছতো এটা যিহেতু অসমৰ ভৱিষ্যতৰ কথা আছে, অসমৰ মানুহৰ কিন্তু স্বাভিমানৰ কথা আছে, গণপৰিষদেতো কয় যে আপোনালোকৰ ভৱিষ্যত একো নাইয়ে, এজন মানুহৰ এটা দল, এই দলটো কিমান আগুৱাব পাৰে, আৰু প্ৰায় আমাৰে নকল কৰিলে, প্ৰায় যদি অসম গণপৰিষদ অসম জাতীয় পৰিষদ তেনেকুৱাকৈ যদি চাবলগীয়া হয়, আৰু যদি যদি সেই মানে আপুনি এথেনোচেন্ট্ৰিজিমৰ কথা কয় বা জাতীয়তাবাদৰ কথা কয়, তেখেতসকলে কয় যে এই অসম গণপৰিষদেই জাতীয়তাবাদ অক্ষুণ্ণ ৰাখিছে কৰি আহিছে, গতিকে মানুহৰ বিশ্বাস আছে, এতিয়াও মানুহে ভোট দিছে, আৰু সেই জাতীয়তাবাদৰ কাৰণেই ভোট দিছে,
নহয় মানুহে ইতিমধ্যে বিশ্লেষণ কৰিছে তেওঁলোককতো তেওঁলোকৰ মানুহে ভোট দিয়া নাই ৰিজেক্ট কৰি দিছে তেওঁলোকক এটা বিজেপি ভোট বেংকে তেওঁলোক জিকি আছে এটা আগন্তুক সংসদীয় নিৰ্বাচন আহি আছে 2024 হয় তাত কিন্তু ইউডিএফে আপুনি উঠিলে সাপোর্ট কৰিম বুলি কৈছে আপুনি ইউডিএফৰ কথা ইমানকে বেয়াকে ক'লে ইউডিএফটো ভালেই কৈছে দেখোন আপোনাৰ নহয় মইতো আগতে ইউডিএফৰ এই কথাটো কোৱাৰ লগে লগে মই কৈছো স্ক্ৰিপ্টেড তেওঁলোকৰ কথা এইটো বিজেপিয়ে কৈছে হিমন্ত বিশ্ব শর্মা শিকাই দিছে লগে লগে তেওঁলোকে কৈ দিছে আপুনি নেগেটিভলি কেলে চাইছে ডেফিনেটলি কাৰণ য'ত চক মাজুলীত য'ত তেওঁলোকৰ কোনো সাংগঠনিক ভেটি নাই তাত সমৰ্থন দি দিম বুলি ক'লে কিয় ক'লে পলাৰাইজেশ্যনৰ কাৰণে মানুহৰ মাজত এটিভিটি এটা ক্ৰিয়েট কৰিবৰ কাৰণে এইটো এটা পলিটিকেল এটা এজেণ্ডা তেওঁলোকে এজেণ্ডা মতে বিজেপিৰ এজেণ্ডা মতে তেওঁলোকে কাম কাজ কৰে এইটো সঁচা কথা আচ্ছা ঠিক আছে বাৰু ইউডিএফৰ বাৰু এজেণ্ডা মতে কৰিলে হয় আপোনাৰ এই কা আন্দোলনৰ পিছত আৰু ৰাজনৈতিক দল দুটাকে দেখিলোঁ আমি হয় এটা অসম জাতীয় পৰিষদ এটা ৰাইজৰ দল হয় এটা কথাটো হ'ল ৰাইজৰ দল আৰু আপোনাৰ যদি দুটা দলেই চাওঁ হয় দুইগৰাকী মুৰব্বীয়েই মানুহে চিনি পায় হয় আৰু দুইগৰাকীৰ ওপৰতে নিৰ্ভৰ দলৰ ভৱিষ্যত হয় আপোনাৰ ওপৰত এইফালে অখিল গগৈ ডাঙৰীয়া হাত হয় অখিল গগৈ আৰু আপোনাৰ মাজত এটা বুজাপৰা কিয় হ'ব নোৱাৰিলে আজিলৈকে দুজনেইতো আপোনালোকে ইয়াং নেতা দুজনেই একেটা ভেটিৰ পৰাই ওলাই অহা একেটা কেইটামানতো একেবাৰে কমন ইস্যু লৈয়ে আপোনালোকে আগবাঢ়িছে ৰাজনীতিত হয় তেতিয়াহ'লে কেতিয়াও যে অখিল গগৈ ডাঙৰীয়া আপোনাৰ মাজত দুই গগৈৰ মাজত মিল কিয় নহ'ল মিল নোহোৱাৰ প্ৰশ্ন নাই কাৰণ চক মানে ৰাজনৈতিকভাৱে স্পষ্ট চক এতিয়া নিৰ্বাচন হৈছিলোঁ নাই যোৱা নিৰ্বাচনতো সেই সম্পৰ্কত আৰু আমি কি